আমি গৈ আছোঁ কৃষি বিজ্ঞান কেন্দ্ৰ শ্বিলঙনিলৈ। আৰু শ্বিলঙনিত কেনেকৈ কি কি বস্তু আছে আমি আপোনালোকক দেখুৱাম, চেষ্টা কৰিম দেখুৱাবলৈ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব আৰু আমি সকলোৰে লগত কথা পাতিম। তো গ'লক তেন্তে আমি শ্বিলঙনিলৈ যাওঁ। আমি গৈ আছোঁ শ্বিলঙনিলৈ কৃষি বিজ্ঞান কেন্দ্ৰলৈ আৰু তাত এখন মিটিং আছে, আমি সেইখন এটেণ্ড কৰিবলৈ গৈ আছোঁ। আৰু তাত কি কি হয় আপোনালোকক দেখুৱাই নেকি, ভিডিঅ'টো চাই থাকিব। মোৰ লগত আছে ইয়াত দৰ্শনা। এই আমি পাই গ'লোহি শিমলুগুৰিৰ কৃষি বিজ্ঞান কেন্দ্ৰ। কি সুন্দৰ পৰিৱেশ চাওক, চাৰিওকাষে ফুল ফুলেৰে ভৰি আছে নহয়নে বাৰু। এয়া প্ৰথমে আপোনালোকক মই কনফাৰেন্স হলটো দেখাবলৈ গৈ আছোঁ আৰু য'ত আমাৰ মিটিং হ'ব। এইটো দেখিছে কনফাৰেন্স হল, আৰু ইয়াত বহুকেইগৰাকী জ্যেষ্ঠ বিজ্ঞানীৰ লগতে বহুকেইগৰাকী কৃষি বিষয়া আছে, আৰু তাৰ লগতে বহুকেইগৰাকী প্ৰগতিশীল কৃষকো ইয়াত আহিছে। আৰু এই কনফাৰেন্স হলত প্ৰথমে সম্ভাষণ জনোৱা হয় এখনি ফুলাম গামোচাৰে, আৰু একোটাকৈ গছৰ পুলি দিয়া হয়। আমাকো দিছে, আমাকো সম্ভাষণ জনাইছে, ভাল লাগিল, পৰিৱেশ বহুত সুন্দৰ। বিশেষকৈ এই মিটিংখনৰ উদ্দেশ্য আছিলে যে বিজ্ঞানীসকলে বিভিন্ন জাত উদ্ভাৱন কৰিছে আৰু কেনেদৰে খেতি কৰি উৎপাদন বৃদ্ধি হ'ব পাৰে, বিভিন্ন জাত তেওঁলোকে উদ্ভাৱন কৰিছে, সেইসমূহৰ ওপৰত আলোচনা কৰা হৈছে। আৰু তাৰ লগতে হাঁহ কুকুৰা ছাগলী উন্নত জাত পুহিবলৈ তেওঁলোকে কৃষকসকলক উদগনি জনাইছে। গতিকে ভাল লাগিল মিটিংখন এটেণ্ড কৰি। আৰু গৈছিলোঁ গোটেই এৰিয়াটো চাবলৈ। এয়া দেখিছে তামোলৰ পুলি, কিমান সুন্দৰকৈ তামোলৰ পুলি তেওঁলোকে লগাই থৈছে আৰু ইয়াত বিক্ৰীও কৰা হয়। গতিকে ব'লক চাই থাকক, গোটেই এৰিয়াটো আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম। এয়া আমি আহি আছোঁ, এয়া 100 বিঘা মাটি, এয়া আপোনালোকক দেখুৱাম মাছৰুম খেতি কেনেদৰে কৰিছে। ব'লক এইটো হৈছে মাছৰুম ইউনিট। এয়া চাওক মাছৰুম খেতি এটা ৰুমত কেনেদৰে কৰিছে, আপোনালোকক কেতিয়াবা মই দেখুৱাম কেনেদৰে কৰে। এয়া চাওক এটা ৰুমত কৰিছে, সুন্দৰ হৈছে। আমি আনিছিলোঁ আৰু খালোঁ, খুব ভাল লাগিল। জীৱনত প্ৰথমবাৰ মাছৰুম খাইছোঁ আৰু এনেদৰে ওলমাই এই মাছৰুম খেতি কৰা হয়। আমি মাছৰুম ইউনিট চাই আহিলোঁ। এয়া বিভিন্ন আপোনাৰ খেতি এয়া কৰিছে, সকলো ধৰণৰ। এয়া মচুৰমাহ, এয়া মচুৰমাহ কৰিছে, চ মচুৰমাহ। এয়া বিলাহী, আকৌ এইফালে ওলকবি, আৰু এয়া চাওক ফুলকবি, ফুলকবি কৰিছে। এয়া বিভিন্ন খেতি ইয়াতে কৰিছে, আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। এইফালে আপোনাৰ হাঁহ আছে, হাঁহ দেখিছে কিমান হাঁহ আছে, বহুত হাঁহ আছে। তেনেকৈ কুকুৰা আছে, গাহৰি আছে, বিভিন্ন ইয়াত সেইখন আপোনালোকক দেখুৱাইছে। ইয়াৰ চাওক কুকুৰা আছে, ৰাওনা হৈছোঁ। এইটো আমাৰ পুলি দিছে দেই, এইটো শিলিখাৰ পুলি হয়, দৰ্শনা দিছে এইটো জলফাই পুলি। গতিকে আমি এতিয়া ঘৰলৈ গৈ আছোঁ। ভিডিঅ'টি ইমানতে সামৰিছোঁ, আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে, আৰু যদি ভাল পাইছে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু ইয়াত পুনৰ আহিম অন্য নতুন ভিডিঅ' লৈ। তেতিয়ালৈকে সকলো কুশলে থাকক, ধন্যবাদ।